মান ইয়াৰ এজন পূজাৰী এজন থাকে মেইন পূজাৰীজন এইটো মন্দিৰৰ কিন্তু তেওঁ লগত কথা পাতিলোঁ তেওঁ মানে কথাখিনি মানে কিবা খেলি মেলিকৈ কৈ আছে মানে ইয়াতে বোলা হে কি প্ৰব্লেম হতে ৰাতি না ৰাতি প্ৰব্লেম আছে কি কি প্ৰব্লেম একো পোৱা নাই কত ব্যৱস্থা গুৱাহাটীতে আমাৰ এনেকুৱা হৈছে ফাৰ্ষ্ট টাইম ছটা তো গাইজ ফাইনেলি পাই গ'লোহি গুৱাহাটী মানে নাৰেঙ্গী পালোহি আমি হেৰিলে যাব পাৰিম কামাখ্যা মন্দিৰ যাব পাৰিম কেইটকা ল'ব কেইটকা বাইশ টকা গুৱাহাটীত লিফ নাপাওঁ কাৰণে বাছ ব্যৱহাৰ ল'ব লাগিব তো গাইজ ফাইনেলি পাই গ'লোহি কামাখ্যা মন্দিৰৰ গেট এণ্ড ইয়াৰ পৰা যাব লাগিব আমি কামাখ্যা মন্দিৰ ওপৰলৈ ইখনৰ পিছত ইখন বাছ আহি আছে মোন মুটিব গৈছে আৰু মই ৰখি আছোঁ আৰু এইফালৰ পৰা এনেকৈ কৰি ওপৰলৈ যাব লাগিব এইফালৰ পৰা এনেকৈ কৰি এইফাললৈ যাব লাগিব এতিয়া চাওঁ বা গাড়ীছে সুধি চাওঁ কিমান টকা লয় ইমানটো টকা নাই বাৰু এনেই সুধি চাওঁ বাৰু কিমান টকা লয় নহ'লে খোজকাঢ়ি যাব লাগিব একেবাৰে ওপৰত যোনটো মন্দিৰ আছে নহয় আমি ইয়াৰ কাহে আপুনি ইয়াৰে হয় কাৰ তাৰে কামাখ্যা মন্দিৰ চে ওপৰ এক মন্দিৰ হে ন ৱাপে গয়া হ্যাঁ গয়া কিয়া মন্দিৰ হে ভুবনেশ্বৰী মন্দিৰ আচ্ছা ভুবনেশ্বৰী তো ভুবনেশ্বৰী মন্দিৰ হে ওপৰ ভুবনেশ্বৰী মন্দিৰ আছে তাত তাত গৈ কিনে আমি আজি চেষ্টা কৰিম টেনশ্যন লগাই থাকিবলৈ দিব নিদিয়ে যদি দিয়ে তাত থাকিম তো বলক দেখাওঁ আজি কাক লগ পাওঁ লিফ্ট লৈ যাম নে গাড়ী লৈ যাম যাম আৰু নহ'লে এই চিধা চিধি ষ্টেপ আছে তো ষ্টেপ বগাব চেষ্টা কৰিম এণ্ড গাইজ ফাইনেলি মানে কি হ'ল আমাৰ ট্ৰিপটোত পইচা খৰচা হৈ গ'ল তো আমাৰ নাৰেঙ্গী পৰা ইয়ালৈকে জালুকবাৰীলৈকে 20 টকা ল'লে জালুকবাৰী নহয় মন্দিৰ গেট এণ্ড তাৰপিছত ইয়াৰ পৰা কামাখ্যা মন্দিৰলৈ বাছ দিছে তো বাছ চলিছে এইবোৰ বাছ চাৰ্ভিছ খালী গাড়ী তো ইয়াত 10 টকা এণ্ড 5 কিলোমিটাৰ আছে ইয়াৰ পৰা মন্দিৰ তো পূৰা আপ হয় ন সেইটো কাৰণে আৰু টাইমো হৈ গৈছে যথেষ্টখিনি এতিয়া টাইম হৈ গ'ল আপোনাৰ 4টা তলতে 5টা বজাতে আন্ধাৰ হৈ যাব তো সেইটো কাৰণে আমি বাছ লৈ ল'লোঁ আৰু যিহেতু এনেও এইটো এইবোৰ জেগাত মানে লিফ্ট পোৱাটো বহুত যথেষ্ট মানে অসুবিধাই হ'ব কেলেগি প্ৰাইভেট গাড়ীয়ে চলে ভান চান ইয়াত বুকিং চুকিং কৰি মেলি যোৱাতকৈ এনেকুৱা বাছ চাছ পালে বেছি ভাল হয় আৰু পূৰা টাইমত পাই গৈছোঁ আমি আহি জাষ্ট ৰখিছোঁ এণ্ড বাছ পাই গৈছোঁ ছ' টানিছে বুলি ক'ব লাগিব পাৰিলে আপুনিও বাছত আহিব বাছত যাব কেলেগি 10 টকা অকল ভাড়া ইয়াৰ পৰা কামাখ্যা মন্দিৰ ভান চান লৈ গ'লে মানে বহুত বেছি পৰি যায় মা কামাখ্যা টেম্পল অ'কে গাইজ তো ফাইনেলি আহি পালোঁ সেই কামাখ্যা মন্দিৰ টেম্পল এণ্ড এয়া ইয়াৰ পৰিৱেশ সন্ধিয়া আৰু আজি আমি ইয়াত নৰখোঁ ইয়াৰ দৰ্শন কামাখ্যা মন্দিৰৰ দৰ্শন আপোনালোকক অহা কাইলৈ দেখাম তো আমি বৰ্তমান যাম ভুৱনেশ্বৰী মন্দিৰ অ' দাদা এই ভুৱনেশ্বৰী মন্দিৰটো ওপৰলৈ যায় হয়নে এইটো এটাই ৰাস্তা এইফালে এইফালে নে এইফালে এইফালে আচ্ছা সেইটা লিখা আছে ন তো ভুৱনেশ্বৰী মন্দিৰলৈ আমি যাম এণ্ড তাতে আমি আজি থকাৰ ব্যৱস্থাটো কিবা এটা কৰিব লাগিব বাকী চাই থাকক আগত আৰু কি দেখাব পাৰোঁ আপোনালোকক কিবা ইম্পৰ্টেণ্ট হ'ল ওলালে দেখাম নহ'লে মানে গৈ থাকোঁ আৰু সন্ধিয়া পৰিৱেশ কামাখ্যা মন্দিৰ কি হ'ল মায়ঙত য'ত আমি ব্ৰেকফাষ্ট কৰি আছিলোঁ হেৰি চনকা যোৱাৰ আগত চ' এইফালে এইফালে দাদাও মানে কি হ'ল তাতে ব্ৰেকফাষ্ট কৰি আছিলে আপোনাৰ নাম নাম মেৰা বিৰু পাণ্ডে গাঁওকাৰ বিৰু পাণ্ডে অকেলে আহে আমি অকেলে আমি হামেশা আতাওঁ ইয়াৰ পে আতাওঁ তো প্ৰপাৰ মুম্বাই চে মানে অ' প্ৰপাৰ প্ৰপাৰ মুম্বাই মাৰাঠী জি মাৰাঠী বোলা আৰে আপ ইয়াৰ পে ইছলিয়ে মই আপোনাক বোলা আৰে তো গাইজ আমাৰ এতিয়া চাহ খাবলৈ আহিলোঁ মুম্বাই আমাৰ দাদা বিৰু ভাই বিৰু ভাই আমাক চাহ খুৱাবলৈ আহিলে অনুষ্ঠানৰ চাহ মটকা চাহ বুলি কৈছে মানে এইটো খাই মেলি মানে ইয়াৰ কাপটো পেলাই দিব লাগে ষ্টাইলটো বেয়া নহয় আৰু ভাল আছে মানে এইটো এজকো খাকে ফেকটো ওহাপে কিয় ফেমাছ আছে মুম্বাই মে বড়া পাও বড়া পাওগী জিতনা আন্দোলন লোক হে না এক ওড়া পাও পে পুরো দিন নিকালে তো আৰু তাৰ ফ্ৰেণ্ড লগ পালো গাইজ তো ধীৰাজ ডেকা তো ইয়াৰে হয় লোকেল তো
ভাল লাগিল লগ পাই হয় থ্যাংক ইউ মাত দিয়া কারণে সো গাইজ ফাইনালি আমি পাই গেলো ভুবনেশ্বরী টেম্পল হৌ পুরো স্টেপ স্টেপ উঠি ইমান দূর বগাই কিনে আকো স্টেপ উঠবলগা আছে সো এটা গৈ কিনে এটা এটা কোন আছে ইয়াত কথা পাতি চাওগে থাকিবলৈ ব্যৱস্থাটো কি হ'ব এ ফিউ মোমেন্টস লেটার তো গাইজ মানে কি হ'ল কেছটো ইয়াতে আহিলোঁ তাৰ পান ইয়াৰ এজন পূজাৰী এজন থাকে মেইন পূজাৰীজন এইটো মন্দিৰৰ কিন্তু তেওঁৰ কথা পাতিলোঁ তেওঁ মানে কথাখিনি মানে কিবা খেলি মেলিকৈ কৈ আছে মানে হয় নাই আকৌ মানে ধৰি লওক আমি অহাৰ কাৰণে বেয়া পাইছে ধৰি লওক মানুহ এজন মন্দিৰত মানুহ নাহি কোনো নাহিব চাবলৈ গ'লে তো মানে কি হ'ল এটি কৈছে অলপ ইয়াত বোলে ডেঞ্জাৰ আছে বোলে অলপ বোলে সেই প্ৰব্লেম হ'ব বুলি কৈছে ৰাতি তো যদি মানে কি হ'ল এতিয়া এনে কথাটো ক'বলৈ গ'লে মন্দিৰটোতে যদি সুৰক্ষা নাই ছেফটি নহয় মানুহৰ তেনেহ'লে আমি এতিয়া ছেফটিৰ কাৰণে এতিয়া ক'ত জংঘল হৈছে বুলি মানে কি ব্ৰহ্মপুত্ৰৰ মাজত যাওঁগৈ নেকি ইয়াত ছেফটি নাই ক'লে কিন্তু ইয়াতে মন্দিৰৰ মেইন ভাগতে যদি ছেফটি নাই আমাক কৈছে আকৌ তললৈ যাবলৈ অঁ আমাক মানে কি হ'ল মন্দিৰৰ ভিতৰত ছেফটি নাই তাত কি হিচাপত ক'লে মানে তাত ছেফটি হ'ব আপুনি এতিয়া ইয়াতে থাকে আপুনি ইয়াতে থাকে সদায় এফালে আমাৰ বাবা এজন লগ পাইছোঁ আপুনি আপুনিতো আপি হেপে ইয়াতে হিন্দী মালুম হে আসামিজ আমি বাংলা বাংলা আসামিজ জানে না বুঝতে পারি বলতে পারি হিন্দি আমি এমনি আমরা তো বহুত দিন থেকে আছি এবার আমি তো এত ঢাকা দেবো সব চাপা চুপো দিয়ে সব এই যে এই যে ঢাকা দেবো রাত বাঘ আটায় হ্যাঁ এই যে 10-12 দিন আগে বাড়ি ছিল লোকজন থাকে না তো তার জন্য থাকতে দেয় ওকে বাৰু ধন্যবাদ তো ইয়াত মানে কি হল কেছটো সিহঁতি মানে ৰিস্ক নলওঁ বুলি কৈছে বাৰু এওঁলোকৰ কথা কিবা এটা প্ৰব্লেম আছে ই কৈছে আকৌ বাঘ চাঘ ওলাই বুলি কৈছে বাঘ বাঘ ওলাব জানো ইয়াত বাঘ আছে বাৰু বাৰু নাজানো কি কপালত কি লিখা আছে গুৱাহাটীতে আমাৰ এনেকুৱা হৈছে যদি ৰাস্তাত নহ'লে ৰুম ল'বগৈ লাগিব আৰু চাওঁ দেখা যাব তো গাইজ আজি আমাৰ সবফালে ফ্লপ হৈ গৈছে মানে কি ক'ম আৰু আজি একো হোৱা নাই আমাৰ এতিয়ালৈকে তো একো পোৱা নাই ক'তো ব্যৱস্থা গুৱাহাটীতে আমাৰ এনেকুৱা হৈছে ফাৰ্ষ্ট টাইম তো নাজানো কি হয় টাইমো হৈ গৈছে সময়ো হৈ গৈছে 6টা ফুল প্ৰশাসনেও একো ব্যৱস্থা কৰি নিদিলে কি ক'ম আৰু সেই তললৈ গৈছোঁ তো চাই থাকক আগত কি হ'বলৈ গৈ আছে এই তলত কি আছে নদী কিনাৰত এইটো কি হয় ঘৰ বুলি ময়ো জানো কথা সুধিলে আৰু এনে ক'ব ই বিনা অনুমতিত প্ৰৱেশ নিষেধ এইটো কি হয় মানে জলসিঞ্চন প্ৰকল্প ক্যা মন মে লড্ডু ফুটা তো ফাইনালি গাইজ মুখত অলপ হাঁহি বিৰিঙি উঠিছে আৰু বৰ্তমান আছোঁ ইয়াত কি ক'ম আমি বহুত যুঁজিলোঁ 7:30 বাজি গ'ল 5টা বজাৰ পৰা 2.5 ঘণ্টা আমি ৰুম মানে থকাৰ ব্যৱস্থা বিচাৰিলোঁ ওপৰলৈ গ'লোঁ বৰ্তমান আছোঁ আমি এটা গেষ্ট হাউচত য'ত 1 টকা পইচা আমি পে' কৰিবলগীয়া হোৱা নাই বহুত বিচাৰিলোঁ আমি ওপৰলৈ গ'লোঁ মানে 2.5 ঘণ্টা টাইম আমি গেষ্ট হাউচ থকাৰ ব্যৱস্থা বিচাৰিলোঁ কিন্তু কিন্তু শেষত মানে টেনচন লগাই লৈ ক'ৰবাত থাকিম বুলি ভাবিলোঁ কিন্তু শেষত মানে আমাক আমি লাষ্টত ইয়াত আছোঁ শেষত এটা কথা কওঁ কোনো যদি নাই আপোনাৰ লগত
তেনলে এটা কথা মনত রাখিব যে আপোনাৰ লগত উপৰজন আছে সো তেওঁ কথা বিশ্বাস কৰিব আৰু তেওঁ কথা এটা এটা নহয় এটা ৰাস্তা ৰাস্তা দিয়াব সো থ্যাংক ইউ বাকি আজি ভিডিওটো ইমানে তো চাই কেন পালে নাজানো কিন্তু এটা নতুন অভিজ্ঞতা গম পালোঁ বাকি আজিলৈ ইমানে সো বাই বাই গুড নাইট কিপ স্মাইলিং এণ্ড কিপ ট্ৰেভেলিং গাইজ এণ্ড এক্সপ্ল'ৰ মোৰ বহুত ভাগৰ লাগিছে ভাগৰ মন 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 ভোকত মানে মই একো খোৱা নাই সিও একো খোৱা নাই ৰাতিপুৱাৰ পৰা আমি অকল কি খালোঁ ৰুটি খালোঁ তিনিটা তিনিটা মৰিগাঁৱতে খালোঁ তাৰপিছৰ পৰা আমি একো খোৱা নাই গধূলি টাইমত চাহ খালোঁ মোৰ মানে ইয়াতে খানা বনাব দিছোঁ 9:00 বজাত খানা দিব বুলি কৈছে খানা হ'ব বুলি কৈছে মন মানে ভোকত থাকিব নাই গুচি গ'ল এই খানা খাবলৈ Okay, bye-bye, good night, all day.